বোৱাৰীৰ মূল দায়িত্ব হৈছে ঘৰখন। হ'ব মোৰ স্বীটহাৰ্ট। এই তই ডাঙৰ হলি, কিন্তু বিয়া বাৰু পাতিলি, সৰু হৈ থকা নাই, এৰি দে। নাই নেৰো, দেউতাই নিজতকৈ আগতে মোৰ কথা চিন্তা কৰে, সেইকাৰণে মোৰ ভাল লাগে। সাক্ষী হাউচ ৱাইফ হৈ থকাটো মইও নিবিচাৰোঁ, কাৰণ তাই টেলেণ্টেড ছোৱালী। মাত্ৰ আইতা আৰু খুৰীক মই কথাখিনি ক'ব পৰা নাছিলোঁ। ব্ৰেকফাষ্ট ৰেডি হ'ল, আহক খাই ল'বহি। নাখাওঁ, এনেকৈ নোখোৱাকৈ থাকিলে গেছে দিগদাৰ কৰিব, আহকচোন। নাখাওঁ বুলি ক'লে বুজি নাপাওঁ নেকি? মই বুজি পাইছোঁ, আজি ব্ৰেকফাষ্ট বনোৱা অলপ দেৰি হোৱা কাৰণে আপোনাৰ খং উঠিছে ন? এনেকৈ থাকিলে গেছে দিগদাৰ কৰিলে আকৌ গেছৰ টেবলেটটো ময়ে আনি দিব লাগিব। ব'লক, তই ইয়াৰ পৰা যাবিনে? এটা চৰ লগাম, যা। খংটো আজি অলপ বেছি হৈছে, খিংখিঙাই থাকে খালি। বেচেৰা তোৰ, এনেই গালিটো খালে সি, মাৰ যে খং উঠি আছে সি নাজানে নেকি? নাজানিলেও জানিবলৈ চেষ্টা কৰিব লাগে, এনেও সি অলপ বেছি কথা কয়। চাকৰ মানুহ চাকৰৰ দৰে থাকিব লাগে। কিনো কথাবোৰ কৈছ তই? চাকৰ হলেও মাহঁতে তাক সেইটো চকুৰে নাচায়, ঘৰৰে এজন বুলি ভাবে। এটা কথা কিন্তু ভাল নহয় দাদা। কি কথা? সাক্ষীক কোম্পানীলৈ যোৱাটো দত্ত বংশৰ বাবে ভাল কথা নহ'ল। দেউতা, আইতাই চাগে বেয়াই পাইছে মই অফিচলৈ ওলাই অহাৰ কাৰণে, মোৰ বেয়া লাগিছে। তুমি মিছাতে চিন্তা কৰিছা, মায়ে এতিয়া বেয়া পাব পাৰে, যেতিয়া কথাবোৰ ভাবিব তেতিয়া নিজে বুজি পায়, তোমাক অফিচলৈ আহিবলৈ ক'ব। তথাপিও ঘৰৰ মানুহক অশান্তি দি কাম কৰাটো ভাল হ'ব জানো দেউতা? কাৰ মনত অশান্তি দিলানো তুমি? মা, তুমি মাক লৈ বেছি চিন্তা নকৰিবা, মোতকৈ মাক কোনো ভালদৰে বুজি নাপায়। তুমি কাম কৰাটো কৃষ্ণয়েও বিচাৰে। তেখেতে কৈছে নাই কোৱা? মই তাৰ মনৰ কথা প্ৰকাশ নকৰিলেও বুজি পাওঁ, এতিয়াতো মন মানি নাথাকিবা। কৃষ্ণ আৰু মই বিচাৰোঁ তুমি চাকৰি কৰা, ইমানখিনি শিক্ষা লৈ তুমি কি পাকঘৰতে সোমাই থাকিবা নেকি? আৰু ময়োতো তোমাক সদায় অফিচলৈ আহিবলৈ কোৱা নাই, মাজে মাজে আহি কামবোৰ শিকি ল'বা। হয়, কিন্তু দেউতা, ঘৰৰ মানুহে অশান্তি পোৱাকৈ যদি মই অফিচত কাম কৰি থাকোঁ, সেয়া শিক্ষাৰ কি মূল্য থাকিল মোৰ? সঁচাই সাক্ষী, তুমি মই ভবাতকৈ বহুগুণে ভাল। শিক্ষিত হ'লেও বিচাৰ বুদ্ধিৰ ফালৰ পৰা কিছুমান মানুহ নিম্ন হয়। তোমাৰ চিন্তাধাৰা সঁচাই প্ৰশংসনীয় সাক্ষী। অফিচ যাব হ'লেই নহয়। আজি আচলতে সোনকালেই যাব লাগিছিল, কিন্তু এই কামত বিজি হৈ থাকোঁতে টাইমৰ কথা পাহৰিয়ে থাকিলোঁ নহয়।
কি জি কব আইছ মই একো কব আহা নাই ইসা কব না জানিলে চেষ্টাও করব না লাগে হেৰি কৃষ্ণা বেংগালোৰ যাব নোৱাৰে আৰু তাই গলে মইও যাম তাইৰ লগত আৰু মেট কি কৈছা এব মই ঠিকে কৈছো আপুনিহে কিছুমান কথা দেখিও নেদেখাৰ ভাওজুৰে কি ক'ব খুজিছা ডাইৰেক্ট কোৱা কৃষ্ণাক কিয় পঢ়িবলৈ বাহিৰলৈ পঠিয়াব লাগে তাই ইয়াতে থাকিব নোৱাৰে নেকি কিবা পাৰে কিন্তু তুমি সকলোবোৰ কথা জানিও এনেকৈ কৈছা যে মই নিবিচাৰোঁ তাই মোৰ পৰা আঁতৰত থাকোঁ কিন্তু ঘৰখনৰ মানুহৰ প্ৰতি তাইৰ যিটো ব্যৱহাৰ তাক মই ইয়াত কেনেকৈ ৰাখি থওঁ আঁতৰত থাকিলে তাই নিজৰ লগত যুঁজিবলৈ শিকিব পৰিস্থিতিৰ লগত মিলিব পাৰিব বাহিৰত থাকিলে তাই আমাৰ মৰমবোৰ বুজি পাব তোমাক অন্তৰৰে আঁকোৱালি ল'ব পাৰিব বাহিৰৰ পৰা অহাৰ পিছত তাই টোটেলি চেঞ্জ হৈ যাব চাবা তাই চেঞ্জ হ'ব নিজেও বিচাৰে চেষ্টাও কৰিছে কিন্তু আমি অলপ সময় দিব লাগিব তাইক আৰু চিয়'ৰ চাবা আকৌ যদি তাইক এনেধৰণে পাওঁ মই তাইক একো নকওঁ উত্তৰ তুমি দিব লাগিব হ'ব বাৰু অঁ ঠিক আছে হা হয় নেকি ঠিক আছে ঠিক আছে মই গৈ আছো অলপ ৱেইট কৰক আপুনি ঠিক আছে হেমন্ত গুড মৰ্ণিং এয়া কৃষ্ণ ছাৰৰ ৱাইফ তোমাৰ মেম গুড মৰ্ণিং এটা কাম কৰাচোন তুমি ৰাজক পঠিয়াই দিয়া ইয়ালৈ আক্ষিমা দেউতা মই এতিয়া যাবলৈ নোৱাৰিম তুমি চিন্তা কৰিব নালাগে আমাৰ এমপ্লয়ীজন আছে এফিচিয়েণ্ট তোমাক কামবোৰ দেখুৱাই দিব ঠিক আছে ঠিক আছে অল দ্য বেষ্ট থেংক ইউ দেউতা গুড মৰ্ণিং গুড মৰ্ণিং আৰে হাকি তুমি ৰাজ তোমালোক দুইজনে চিনাকি নেকি হয় দেউতা শিৱসাগৰ কলেজত আমি একেলগে পঢ়িছিলো অহ তেনেহ'লেতো ভাল কথা ৰাজ ছাৰ তুমি আমাৰ অফিচৰ ষ্টাফৰ লগত হাকিক চিনাকি কৰাই দিয়া হ'ব ছাৰ তাৰপিছত কামবোৰ দেখুৱাই দিবা মোৰ আৰ্জেণ্ট কাম এটা আছে হয় হাকি গুড লাক থেংক ইউ অঁ অ'কে অ'কে মই গৈ আছোঁ হয় আপোনালোকে ৱেইট কৰক মই ওলাইছোঁ ছৰি বেয়া নাপাব এতিয়াতো তোমাক মেডাম বুলি ক'ব লাগিব পাহৰি গ'লো নালাগে দিয়া মোক মেডাম ক'ব সাক্ষী বুলি মাতিলেই হ'ল যিহেতু আমি ভাল বন্ধু নাই নাই ছাৰহঁতে বেয়া পাব আৰু ছাৰহঁতে বেয়া পোৱা কাম মই কেতিয়াও কৰিব নোৱাৰোঁ তুমি একেই আছা বাৰু ঠিক আছে অফিচত মেম বুলি ক'বা আৰু বাহিৰত সাক্ষী তুমিও একেই আছা কৃষ্ণ ছাৰে সাক্ষী বুলি কওঁতে প্ৰথম তোমাৰ কথাই মনলৈ আহিছিল কিন্তু সঁচা হ'ব বুলি ভবা নাছিলোঁ এতিয়া সঁচাকৈ দেখি কেনেকুৱা লাগিছে খুব ভাল বলা তই ইয়াতে শুই আছ দেশ দুনিয়াত কি হৈছে খবৰটো নাই দেখিছ দাদা হিয়াক লৈ মই কি কৰিম কথা কিন্তু বিষম হবলৈ ধৰিছে এক্সকিউজ মি এ আমাৰ কৃষ্ণ ছাৰৰ ৱাইফ নমস্কাৰ আৰু আমাৰ সকলোৰে মেডাম নমস্কাৰ নমস্কাৰ মই মাজে মাজে আহি থাকিম আপোনালোকৰ ওচৰলৈ কাম শিকিবলৈ কিন্তু মেডাম হিচাপে নহয় এমপ্লয়ি হিচাপেহে আহিম কাইণ্ডলি আপোনালোকে বহক বহক থেংক ইউ এভৰি ওৱান থেংক ইউ তোমাৰ মাৰ খবৰটো পাইছিলোঁ অঁ বেয়া লাগিল শুনি পেলাই তাকেই এওঁ কৈছে তোমাৰ বিয়াৰ আগতে ছাৰে কৈছিলে তোমাৰ কথা আচ্ছা এওঁৰ কেবিনটো ক'ত আছে মই দেখাই দিছোঁ ছাৰ মেডাম আহিছে আৰে কিয় থিয় হৈ আছা বহা ৰাজ বহা ৰাজ সাক্ষী মানে মেডাম আৰু মই কলেজত একেলগে বিকম কৰা আমি বহুত ভাল বন্ধু আছিলোঁ অ'কে ভাল বন্ধু ছাৰ আপোনালোকে কথা পাতক ঠিক আছে যোৱা প্লিজ বহা
এতিয়া কোৱা কি কম। ইয়াতে শুই আছ, দেশ দুনিয়াত কি হৈছে খবৰটো নাই দেখিছ দাদা? হিয়াক লৈ মই কি কৰিম? কথা কিন্তু বিষম হবলৈ ধৰিছে, তুমি সলনি হব লাগিব। ইয়াক বুজাই লাভ নাই দাদা, কুকুৰৰ নেজ কেতিয়াও চিধা নহয়। কি কুক্ষণত ইয়াক মই জন্ম দিছিলো ভাবি পোৱা নাই। বাপেকটোৱেতো সকলো শেষ কৰি থৈ গৈছেই, ভাবিছিলো সকলো ইয়াৰ দ্বাৰা ঠিক কৰিম, এতিয়া এয়াহে তাৰ মতি গতি। এনেকৈ থাকিলে যে জীৱনত একো নহ'ব। আৰু য'ত দায়িত্ব দিব লাগিছিল তোক, তাত দায়িত্ব দিলে কাক? সাক্ষীক। বিয়া হৈ অহাৰ এসপ্তাহো হোৱা নাই, অফিচৰ দায়িত্ব দিবলৈ নিলেই। এনেকৈ থাকিলে সপোনত ঘৰ সজা বাদ দে, এতিয়া থকা ঠাইতো ঘৰ নাথাকিব তোৰ। ভাল লগাই নাথাকো আৰু ওপৰত তাহাঁতক, যিমানেই কষ্ট নকৰ কিয়, টানিবতো নিজৰ ফালে। মোক মোৰ প্ৰপাৰ্টি লাগিব। নাই নাই ভাগিন, এনেকুৱা কথা তুমি সপোনতো নাভাবিবা। বুজা নাই নহয়? শুনা, তুমি যদি এনেকুৱা ধৰণৰ ৰিয়েকশ্যন দিয়া, সকলোবোৰ যাব তোমাৰ হাতৰ পৰা। এনেকুৱা কামত মগজু ঠাণ্ডা ৰাখিব লাগে, অধৈৰ্য হোৱাৰ প্ৰয়োজন নাই। ধৈৰ্য ধৰা, মগজু ঠাণ্ডা ৰাখা আৰু মোৰ মতে কাম কৰি যোৱা, চাবা সফলতা তোমাৰ হাতৰ মুঠিত। ইয়াক বুজাই লাভ নাই দাদা, এনি টাইম উতলিয়ে থাকে। হ'ব, তই তাক দুখ দি লাভ নাই, তয়ো সমানেই দুখী, তাকতো অলপ মৰমেৰে বুজাব পাৰ। মইতো তাক। হ'ব, এই টপিকটো এতিয়া ইয়াতে শেষ কৰ, তই যা ভিতৰত কাম কৰগৈ। তুমি চিন্তা নকৰিবা, তোমাৰ প্ৰাপ্য তুমি পাবাই, মই তোমাক সহায় কৰিম। মই তোমাৰ শকুনি মামা নহয় জানো? হে, পাণ্ডৱক যেনেকৈ শকুনি মামাই ঘৰৰ পৰা বহিষ্কাৰ কৰিছিল, ঠিক তেনেকৈ দুৰ্যোধনৰ দৰে তুমি মোক বিশ্বাস কৰিব লাগিব। ধৰি লোৱা, আজিৰ পৰা তুমি দুৰ্যোধন আৰু মই তোমাৰ শকুনি মামা। কৃষ্ণ, গাখীৰ গিলাচ খাই লোৱা, মই ব্ৰেকফাষ্ট বনাম। মা, বা, ভাল খবৰ এটা আছে, গম পাইছানে নাই? কি খবৰ? আজিৰ পৰা হাকিবাই অফিচ জইন কৰিছে কৃষ্ণদাৰ লগত। হে, হয় নেকি? অঁ। মায়ে বা আকৌ কথাটো কেনেকৈ লয়? কৃষ্ণক কি হ'ল? বা, কি হ'ল, গাখীৰৰ গিলাচটো কেনেকৈ পৰিলে? নাই, হাতৰ পৰা শ্লিপ হৈ গ'ল। একো নহয় দিয়া, মই চাফা কৰি দিম। হ'ব, তুমি ৰুমলৈ যোৱাগৈ যোৱা। পাৰিবা ন? মা, কৃষ্ণাবাই খঙতে গাখীৰ গিলাচটো পেলাইছে, হাকিবাৰ খবৰটো পাই। ৰিম্পী, বাৰ কথা তেনেকৈ ক'ব নাপায় নহয়, কৃষ্ণাবা এতিয়া সলনি হৈছে। কৃষ্ণাবাৰ কথা মই তোমাতকৈ বেছি জানো মা, তাই হাকিবাৰ ভালটো। ৰিম্পী, আগৰ কথাবোৰত তেনেকৈ লাগি নাথাকিবাচোন, কৃষ্ণা এতিয়া সলনি হৈছে। তাই আগতে ভুল কৰিছিলে সঁচা, কিন্তু এতিয়া তাইৰ প্ৰতি ভুল ধাৰণা নাৰাখিবা তোমালোকে, সেইবোৰ কথা তাইৰ কাণত পৰিলে তাই কষ্ট পাব নহয়। মা, পৃথিৱীখন তোমাৰ দৰে চিধা নহয়। মই যদি চিধা বুলি ভাবোঁ, পৃথিৱীখনো চিধা হৈ যাব। কিন্তু মা, তোমাৰ দৰে এমপ্লয়ী এজন খুবেই দৰকাৰ, আৰু আমি ছেটিছফাইড। কিবা প্ৰব্লেম থাকিলে মোক ক'বা। থেংক ইউ ছাৰ।
অফিসত কেনে লাগিছে? ভাল লাগিছে। মই তোমাৰ কাৰণে কেবিনেটৰ ব্যৱস্থা কৰিম। হ'ব, আপুনি ইমান চিন্তা কৰিব নালাগে। বৰুৱাই তোমাক কামখিনি দেখুৱাই দিব। বাৰু। আপুনি আপুনি আজিৰ পৰা তুমি মোক তুমি বুলিয়ে ক'বা। ছাৰ, মই সাক্ষী মেডামক আগৰ পৰাই জানো। তেওঁ আহিল যেতিয়া মই কোম্পানীৰ পৰা গুচি গ'লেও প্ৰব্লেম নহয় আপোনালোকৰ, কাৰণ মোতকৈ তেওঁৰ একাডেমিক কেৰিয়াৰ বহুত বেছি ভাল। এইবোৰ তুমি কি কৈছা? হয় ছাৰ, মই বিকম পাছ কৰি চাকৰিত জইন কৰিছোঁ। সাক্ষী মেডামে এম কম কৰি আহিছে। জাষ্ট ছাইড অফ ক্লাছ। সাক্ষীক মাজে মাজে আমাৰ কোম্পানীলৈ আহিবলৈ কোৱা হৈছে, কাৰণ তাই ঘৰত সোমাই থাকিলে মনটো বেয়া হ'ব পাৰে। কিন্তু ইয়াত তোমাৰ চাকৰিয়াৰ কথা কিয় ক'লা? মই কথাটোহে কৈছোঁ ছাৰ, আপোনালোকৰ দৰে মানুহক এৰি মই বেলেগ কোম্পানীত বেছি চেলাৰি লৈও কেতিয়াও শান্তি নাপাম ছাৰ। এইবোৰ কথা ভুলতো মুখলৈ নানিবা ৰাজ। আমাৰ কোম্পানীত তোমাৰ দৰে এমপ্লয়ী এজন খুবেই দৰকাৰ, আৰু আমি ছেটিছফাইড। কিবা প্ৰব্লেম থাকিলে মোক ক'বা। আই অলৱেজ উইথ ইউ। থেংক ইউ ছাৰ। এফালে আহিছিলোঁ, ভাবিলোঁ সোমাই যাওঁ। অঁ, ভালেই কৰিলা, মাজে মাজে আহি থাকিব লাগে। আপোনালোকো যাব, এখেতে ভাল পাব। যাম বাৰু। অঁ, ৰক্তিম আজি অফিচ নগ'লা? নগ'লোঁ আণ্টি, মাৰ লগত আহিব লগা হোৱাৰ বাবে অফিচ অফ। আচ্ছা, মই কৈছিলোঁৱেই তই অফিচলৈ যা, সিহে নামানে তাৰ জেদ, মোক অকলে আহিবলৈ নিদিয়ে। হেৰি নহয়, সাক্ষীটো বিয়া হ'লেই, এইবাৰ তৃষ্ণাৰ পাল, তাইৰ কথা কিবা ভাবিছা নেকি? তাইক আমি একো জোৰ নকৰোঁ, তাই যেতিয়া মন কৰিব আমি তেতিয়াহে আগবাঢ়িম। কিয়, কোনোবাৰ ল'ৰা আছে নেকি আপোনাৰ?